প্ৰথমে মোৰ ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনালোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ 6ৰ লেসন নম্বৰ 1 আফটাৰনুন অন এ হিল নামৰ পয়েমটি কুৱেশ্যন এনসাৰখিনি দিবলৈ ওলাইছোঁ। গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা। লগতে চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই কৰি ল'বা আৰু ভিডিঅ'টিৰ বিষয়ে কেনে লাগিছে কমেণ্ট কৰি জনাবা। এতিয়া প্ৰশ্ন উত্তৰলৈ আহিছোঁ। এটা আছে লেটস লাৰ্ন দ্য মিনিং অফ এ ফিউ ৱৰ্ডছ ফ্ৰম দ্য পয়েম। এতিয়া কবিতাটিত থকা কিছু শব্দৰ অৰ্থৰ বিষয়ে শিকোঁ আহা। ইয়াতে কিছুমান শব্দ দিয়া আছে, আমি অৰ্থ শিকোঁ। গ্লেডেষ্ট অৰ্থাৎ আটাইতকৈ সুখী। গ্লেডৰ ছুপাৰলেটিভ ডিগ্ৰী দিয়া আছে ইয়াতে, গতিকে মিনিঙত হ'ব হেপিয়েষ্ট অৰ্থাৎ আটাইতকৈ সুখী। ক্লিপছ হাই এৰিয়াজ অফ ৰক উইথ এ ভেৰি ষ্টিপ ছাইড অফেন এট দ্য এজ অফ দ্য চি অৰ অ'চিন। ক্লিপছ অৰ্থাৎ কোৱা হৈছে যে ইয়াৰ সাগৰ বা মহাসাগৰৰ কাষত থকা আটাইতকৈ ওখ ঠাই, থিয় গৰা, তেনেকুৱা অৰ্থাৎ বুজোৱা হৈছে পাহাৰৰ থিয় গৰা। তাৰপিছত মাৰ্ক টু শ্ব' দ্য পজিশ্যন অফ ছামথিং অৰ্থাৎ কোনো এটা বস্তুৰ বিষয়ে কোনো স্থান দেখুওৱাটো হৈছে মাৰ্ক কৰা অৰ্থাৎ মন কৰা। তাৰপিছত এক্টিভিটি আছে লেটছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড। এতিয়া আমি কিমান বুজি পালোঁ চাওঁ আহা। 1 নম্বৰত আছে এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। তলৰ প্ৰশ্নবোৰৰ উত্তৰ কৰা। ইয়াত প্ৰশ্নসমূহ দিয়া আছে, মই প্ৰশ্ন উত্তৰসমূহ একেলগে লিখি আনিছোঁ। মই তাৰ পৰা দিম, তোমালোকে ইচ্ছা কৰিলে লিখি ল'ব পাৰিবা। লেসন নম্বৰ 1ত আছে আফটাৰনুন অন এ হিল এক্টিভিটিজ। লেটছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড। এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। A নম্বৰ কুৱেশ্যন আছে হোৱাট আৰ দ্য few things that the poet will see while standing on a hill in the afternoon. এনচাৰত লিখিবা the poet will see cliffs, flowers, clouds and grass with quiet eyes while standing on a hill in the afternoon. অৰ্থাৎ প্ৰশ্নত সুধিছে আবেলি ইন দ্য আফটাৰনুন, আবেলি পাহাৰৰ ওপৰত গৈ কবিয়ে কি বস্তু দেখিছিল। এনচাৰ হৈছে যে আবেলি ইন দ্য আফটাৰনুন, আবেলি পাহাৰৰ ওপৰত গৈ কবিয়ে ক্লিপছ, ফ্লাৱাৰ্ছ, ক্লাউডছ, গ্ৰাছ এইবিলাক শান্ত দৃষ্টিৰে দেখিছিল বা দেখিবলৈ পাইছিল বা দেখিম বুলি কৈছিল। 2 নম্বৰ কুৱেশ্যন আছে হুৱেন উইল দ্য গ্ৰাছ ব' ডাউন এণ্ড ৰাইজ এগেইন। কেতিয়া গ্ৰাছ অৰ্থাৎ ঘাঁহবিলাকে হালি আছিল আৰু কেতিয়া আকৌ পুনৰ আগৰ স্থানলৈ আহিছিল অৰ্থাৎ ৰাইজ উঠিছিল। ইয়াত এনচাৰত লিখিবা দ্য গ্ৰাছ উইল ব' ডাউন হুৱেন দ্য উইণ্ড ব্ল'জ এণ্ড ৰাইজ এগেইন আফটাৰ দ্য উইণ্ড পাছেছ। ঘাঁহবিলাকে হালিব যেতিয়া বতাহ বলে আৰু আগৰ স্থানলৈ আহিব, ৰাইজ এগেইন উঠিব, আফটাৰ দ্য উইণ্ড পাছেছ যেতিয়া বতাহজাক পাৰ হৈ যায়। চি হোৱাট উইল দ্য পয়েট ডু অন দ্য হিল ইন দ্য আফটাৰনুন। আবেলি কবিয়ে পাহাৰৰ ওপৰত কি কৰিব। এনচাৰত লিখিবা দ্য পয়েট উইল টাচ এ 100 ফ্লাৱাৰ্ছ অন দ্য হিল ইন দ্য আফটাৰনুন। আবেলি পাহাৰৰ ওপৰত কবিয়ে 100 ফুল চুব অৰ্থাৎ টাচ কৰিব বা চুব। 2 নম্বৰ কুৱেশ্যন
when will the poet go home? কবিয়ে কেতিয়া ঘৰলৈ যাব? Answer: the poet will go home when the light begin to show up from the town. কবিয়ে ঘৰলৈ যাব যেতিয়া টাউনৰ লাইটবিলাক জ্বলি উঠিব। number question: why do you think the poet will not pick any flowers? তুমি কিয় ভাবা? why do you think? কিয় ভাবা the কবিয়ে কোনো ফুল ছিঙিব বিচৰা নাছিল? এনসাৰত লিখিবা the poet will not pick any flowers because poet love natural views. কবিয়ে ফুল ছিঙিব বিচৰা নাছিল কাৰণ কবিয়ে নেচাৰেল ভিউ অৰ্থাৎ প্ৰাকৃতিক সৌন্দৰ্য চাই ভাল পাইছিল, প্ৰাকৃতিক সৌন্দৰ্য ভাল পাইছিল, সেইবাবে কবিয়ে ফুল ছিঙিব বিচৰা নাছিল। তাৰপিছত 2 নম্বৰ প্ৰশ্ন আছে ৰাইট ডাউন দ্য ষ্টেঞ্জা ফ্ৰম দ্য পয়েম দ্যাট ইউ লাইক দ্য মষ্ট। তোমালোকে কোনটো ষ্টেঞ্জা ভাল পোৱা আটাইতকৈ বেছি? ভাল পোৱা মষ্ট আটাইতকৈ বেছি ভাল পোৱা সেই ষ্টেঞ্জাটো লিখা। মই কৈছোঁ আই লাইক দ্য মষ্ট ষ্টেঞ্জা 1। মই প্ৰথম যেটো দফা বা ষ্টেঞ্জা সেইটো মই ভাল পাওঁ। ইয়াত মই অলপ লিখি দিছোঁ। প্ৰথম ষ্টেঞ্জাটো আই উইল বি দ্য গ্লেডেষ্ট থিং আণ্ডাৰ দ্য ছান, I will touch 100 flowers and not pick one. এইটো ষ্টেঞ্জা মই ভাল পাওঁ, এনেদৰে লিখিবা। তাৰপিছত 3 নম্বৰ কুৱেশ্যন আছে ৰিড দ্য ফলোয়িং এক্সপ্লেনেশ্যনছ অফ দ্য 3 ষ্টেঞ্জাৰ্ছ অফ দ্য পয়েম গিভন বিলো। তলত কবিতাটিৰ 3টা দফা এক্সপ্লেনেশ্যন কৰা হৈছে অৰ্থাৎ ব্যাখ্যা কৰা হৈছে। Identify and write the stanza number next to each explanation. ইয়াতে stanza বিলাকৰ explanation দিয়া আছে। এতিয়া কোনটো stanzaৰ explanation দিয়া আছে ইয়াত লিখিব লাগে। খালি ঘৰ দিয়া আছে তাত লিখি দিব লাগে। এইটো মই দেখুৱাই দিছোঁ। The poet will look at cliffs and clouds and watch how the grass bow down because of the wind and rise again the next moment. ইয়াত ষ্টেঞ্জা 2 নম্বৰ ষ্টেঞ্জাটো দিয়া আছে। এইটো ষ্টেঞ্জা 2 নম্বৰ, এইটো 1 নম্বৰ, এইটো 2 নম্বৰ ষ্টেঞ্জা। গতিকে ইয়াত লিখিব লাগিব 2। তাৰ পিছৰ ষ্টেঞ্জা আছে The lights will begin to show up from the town when it gets dark. The poet will identify the light that belongs to her place and return home. এইটো ষ্টেঞ্জা হ'ল 3 নম্বৰ ষ্টেঞ্জা অৰ্থাৎ এইটো ষ্টেঞ্জা। এইটো ষ্টেঞ্জা 3 নম্বৰ। তো কবিয়ে কি কৰিছে টাউনৰ পৰা গধূলি হোৱাটো দেখিছে, পাহাৰৰ ওপৰৰ পৰা টাউনত যে গধূলি হৈছে সেইটো দেখিছে, আন্ধাৰ হোৱাটো দেখিছে কাৰণ টাউনত লাইট জ্বলিছে। এইটো হ'ব 3 নম্বৰ ষ্টেঞ্জা। ইয়াত লিখিবা 3 নম্বৰ ষ্টেঞ্জা। তাৰপিছত এইটো ষ্টেঞ্জা হ'ব The poet will climb a hill in the afternoon. She will be happy to do so. She will see and touch the flowers that are in abundance in the hill, but she will not pick a single flower. এইটো ষ্টেঞ্জা নম্বৰ 1 হ'ব। এইটো ষ্টেঞ্জা নম্বৰ 1 I will be the gladdest thing under the sun. I will touch 100 flowers and not pick one. ইয়াত কবিয়ে 3 নম্বৰ ষ্টেঞ্জাটো এইখিনি এক্সপ্লেনেশ্যন দিছে। এইটো হ'ব 1 নম্বৰ ষ্টেঞ্জাটো। তাৰপিছত
এইখিনি আমি ব্যাখ্যা ষ্টেঞ্জা কেইটা কৈ দিলোঁ এইটো হ'ব 2 নম্বৰ ষ্টেঞ্জা এইটো 3 নম্বৰ ষ্টেঞ্জাৰ এক্সপ্লেনেশ্যন এইটো 1 নম্বৰ ষ্টেঞ্জাৰ অৰ্থাৎ দফাৰ এক্সপ্লেনেশ্যন বা ব্যাখ্যা তাৰ পিছত মেটচ দা ফলোইং তলৰ এইখিনি মিলাব দিছে দ্য পয়েট উইল বি অন এ হিল ইন দ্য আফটাৰনুন এইটোৰ লগত এইটো মিলিব এ লট অফ ফ্লাৱাৰ্ছ আৰ ইন দ্য হিল ইয়াতে মই মিলাই দিছোঁ দ্য গ্ৰাছ ব'জ ডাউন এণ্ড ৰাইজ এগেইন এইটো হ'ব ইয়াৰ লগত মই মিলাই দিছোঁ তাৰপিছত আছে লাইটছ শ্ব' আপ ফ্ৰম দ্য টাউন এইটোৰ লগত এইটো 6 নম্বৰত দিয়া আছে ৰাইট দ্য ৰেমিং ৱাৰ্ডছ ফ্ৰম দ্য পয়েম ফৰ দ্য ওৱানছ গিভন বিল' ইয়াত ৰেমিং ৱাৰ্ডছ লিখিব দিছে ফ্ৰম দ্য পয়েম কবিতাটিৰ পৰা ফৰ দ্য ওৱানছ গিভন বিল' এটা তোমালোকৰ কাৰণে কৰি দিয়া আছে ইয়াতে মই এটা অৱশ্যে অলপ বেলেগকৈ দিলোঁ ব্ৰাউন টাউন ডাউন এই দুটা কবিতাটোত আছে মই ক্ৰাউনটো লগাই দিছোঁ ৰেমিং ৱাৰ্ড ক্ৰাউনো আছে কবিতাটোত নাই কিন্তু তাৰপিছত 2 নম্বৰত স্কাইজত আছে ৰাইজ আইজ ৰাণত আছে ৰাণ ৰেমিং ৱাৰ্ড হ'ব ছান ফান বান ছানটো আছে বাকী এই দুটা কবিতাটোত নাই মই লিখি দিছোঁ তাৰপিছত 7 নম্বৰত আছে ৰিড দ্য ফলোয়িং ফ্ৰেজেছ ফ্ৰম দ্য পয়েম ইয়াত কিছুমান ফ্ৰেজ দিয়া আছে তোমালোকে পঢ়া মই পঢ়ি দিছোঁ ক্লিপছ এণ্ড ক্লাউডছ ৱাটছ দ্য উইণ্ড মাৰ্ক হুইচ মাষ্ট বি মাইণ্ড হেয়াৰ দ্য পয়েট হেজ ইউজড এ লিটাৰেৰী ডিভাইচ কল্ড Alliteration for special effect ইয়াত কবিয়ে ব্যৱহাৰ কৰিছে লিটাৰেৰী ডিভাইচ অৰ্থাৎ লিখাৰ কৌশল যিটোক কোৱা হয় Alliteration বুলি ফৰ স্পেচিয়েল এফেক্ট Alliteration ইয়াত দিয়া আছে মিনিংটো বুজাই দিয়া আছে Alliteration ইজ এ লিটাৰেৰী ডিভাইচ Alliteration হৈছে এটা লিখাৰ কৌশল ইট ইজ দ্য ৰিপিটিশ্যন অফ কনচনেণ্ট চাউণ্ডছ এট দ্য বিগিনিং অফ 2 or more words এইটো কোৱা হৈছে কনচনেণ্ট চাউণ্ডটো ৰিপিট কৰা দুবাৰ বা তাতকৈ বেছিকৈ ৰিপিট কৰাটো কোৱা হৈছে Alliteration নাও ৰাইট ডাউন এ ফিউ sets of words using Alliteration one is done for you এটা তোমালোকৰ কাৰণে কৰি দিয়া হৈছে কিতাপতে কৰি দিছে বাকীকেইটা মই কৰি দিছোঁ টল টাৱাৰ্ছ ক্লিন ক্লথ ব্ৰেভ বয় গ্ৰীণ গ্ৰাছ তেনেকৈ Alliteration ৱাৰ্ড লিখিব পাৰিবা ইট এ আই উইল বি দ্য গ্লেডেষ্ট থিং আণ্ডাৰ দ্য ছান দিছ 2 lines from the poem say that nature gives happiness to the poet এই দুটা লাইন অৰ্থাৎ শাৰীয়ে কি কৰিছে পয়েটে যে নেচাৰ গিভছ হেপিনেছ টু দ্য পয়েট এই দুটা শাৰীৰ জৰিয়তে পয়েটে কৈছে কবিয়ে কৈছে যে নেচাৰ অৰ্থাৎ প্ৰকৃতিয়ে তেওঁক সুখ দিছে আনন্দ দিয়ে বিচাইডছ হেপিনেছ নেচাৰ গিভছ আজ এ লট অফ আদাৰ থিংছ সুখৰ বাহিৰেও আমাক আনন্দৰ বাহিৰেও আমাক প্ৰকৃতিয়ে অন্য কিছুমান বস্তুও দিছে ৰাইট ডাউন এ ফিউ ছাচ থিংছ তেনেকুৱা কিছুমান শব্দ ইয়াত লিখিব দিছে খালী ঠাই আছে মই লিখি দিছোঁ তেনেকুৱা শব্দবোৰ হ'ল ফ্লাৱাৰ্ছ ফ্ৰুটছ ক্লাউডছ এইবিলাকেও আমাক কি দিয়ে আনন্দ দিয়ে বা আমাক প্ৰকৃতিয়ে আমাৰ অপৰিহাৰ্য বস্তু দিয়ে বি নম্বৰত দিয়া আছে ৱাটছ দ্য উইণ্ড বো ডাউন দ্য গ্ৰাছ এণ্ড দ্য গ্ৰাছ ৰাইজ আমাক বতাহে কি কৰে ঘাঁহবিলাক হালি জালি থকা আৰু উঠি অহাত আমাক দেখাত উপভোগ কৰিবলৈ দিয়ে দ্য পয়েট ডিৰাইভছ ইমেন্স প্লেজাৰ বাই লুকিং এট নেচাৰ তো কবিয়ে
এই নেচাৰৰ পৰা যে অফুৰন্ত আনন্দ পাইছে সেইটো বুজাইছে। অবজাৰ্ভ নেচাৰ এৰাউণ্ড ইউ। এতিয়া নেচাৰে আমাৰ চাৰিওফালে থকা নেচাৰ প্ৰকৃতিটো আমাক পৰ্যবেক্ষণ কৰিব দিছে। হোৱাট এট্ৰেক্টছ ইউ, তাৰ কোনবিলাকে আমাক আকৰ্ষণ কৰে। শ্বেয়াৰ উইথ ইউৰ ফ্ৰেণ্ড, এইবিলাক তুমি বন্ধুৰ লগত ভাগ বতৰা কৰা। এনচাৰত মই লিখি দিছোঁ ফ্লাৱাৰ্ছ, প্লেণ্টছ এইবিলাকে